আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য বৃদ্ধি আৰু ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ বাবে পেট্ৰল ডিজেলৰ দাম বৃদ্ধি হৈছে। আন্তঃৰাষ্ট্ৰীয় বজাৰত দাম কমিলে অসমতো পেট্ৰল ডিজেলৰ দাম হ্ৰাস পাব। এই মন্তব্য কেন্দ্ৰীয় পেট্ৰলিয়াম দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীৰ। দিছপুৰত সংবাদ মাধ্যমৰ আগত কেন্দ্ৰীয় মন্ত্ৰী তেলীয়ে কয় যে ভাৰতত পেট্ৰল ডিজেলৰ দাম মূলতঃ ইণ্ডিয়ান অইল, ভাৰত পেট্ৰলিয়াম আৰু হিন্দুস্তান পেট্ৰলিয়াম কোম্পানী তিনিটাই নিজে নিৰ্ধাৰণ কৰে। আন্তঃৰাষ্ট্ৰীয় বজাৰতো খাৰুৱা তেলৰ দাম বৃদ্ধিৰ বাবে পেট্ৰল ডিজেলৰ দাম বাঢ়িছে। মন্ত্ৰী তেলীয়াই লগতে কয় যে ভাৰতত পেট্ৰল ডিজেলৰ আটাইতকৈ বেছি দাম হৈছে ৰাজস্থানত। ৰাজস্থানতকৈ চুবুৰীয়া হাৰিয়ানাত পেট্ৰল ডিজেলৰ দাম 15 টকা কম। অলপতে তেওঁ নিজে ৰাজস্থানলৈ গৈ ৰাজস্থান চৰকাৰক পেট্ৰল ডিজেলৰ দাম সমান কৰিব কৈছে। কাৰণ দামৰ এনে তাৰতম্যৰ বাবে ৰাজস্থানত পেট্ৰল ডিজেলৰ বিক্ৰী কমিছে আৰু হাৰিয়ানাত বিক্ৰী বাঢ়িছে। বিজেপি শাসিত ৰাজ্যসমূহত ৰাজ্যিক কৰ কমাই দিয়া হৈছে। তদুপৰি কেন্দ্ৰীয় কৰো 10 টকা আৰু 5 টকাকৈ কমাই দিয়া হৈছে। কিন্তু বিজেপি শাসিত বহু ৰাজ্যই এতিয়াও ৰাজ্যিক কৰ কমাই দিয়া নাই। আনহাতে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ বাবেও পেট্ৰল ডিজেলৰ দাম বৃদ্ধি পাইছে। সেই যুদ্ধৰ বাবে বহু দেশ পেট্ৰল ডিজেলৰ দামক লৈ ভুক্তভোগী হৈছে। মন্ত্ৰী তেলীৰ মতে আন্তঃৰাষ্ট্ৰীয় বজাৰত পেট্ৰল ডিজেলৰ দাম কমিলেই ভাৰতৰ লগতে অসমতো পেট্ৰল ডিজেলৰ দাম কমিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।